মেতা মুখের নিব পারা না আজি লই ওলাই দিম যা আজি এটা তুমি মোকাল আনিব লাগিব নহলে যাবি হা আর আজি মোকাল আনবাই লাগব আজি তো বাবা কই ফেরে তো বাবা তো বাবা থাকি দিলুয়ে মাল সাল খাওয়াতে পিছাল ফেরে করতে সে এটা দিন যতই আছে এত যত লগে থাকা আজি এটা মাত্র নিলে সন্তান পিছাইলে যাও তোর কি বাত আছে নাকি আছে তো আপনি এত আপনি ভাল পাবো না ভাই একদম হয় হেল্ল' অ বাবা এটা মোক যা আছে আৰু সি তাক কাম চাম নকৰে নেকি তোৰ কামখিনি অলপ ভালকৈ কৰি দিবা দি দাড়ি চাৰি গিলে হেৰি কৰ আৰু তই যা আছে কিন্তু বেছি দেৰি নকৰিবি যাই পাবই আৰু সি 20,000 টকা নি আছে 20,000 টকা নিম বুলি কৈছে তাক 1 টকা নিদি অ অ হ'ব বাবা মোৰ পইচাটো আজি দিলে ভাল হ'ল নেকি হয় নেকি অ হেৰে দিবা আৰু তোৰ পইচাটো মই দিম ৰ খাম তই লগ কচোন তাৰপিছত কিবা এটা হ'ব অ অ হ'ব দে পঠা দিয়া অ অ হ'ব দে অ যা আছে তাড়াতাড়ি অ অ অ মোৰ ঘিৰিখিনি ক'ত কৰিবা মোৰ আল্লাহ মই যে মেট্ৰিকটো পাছ কৰো বাবা হয় যে মোক সকলো কৰো বুলি চব পাৰে মানে কিটা ট্ৰেইনত আছে আপোনাক 1 ঘণ্টা ৱেইট কৰিব লাগিব নাই তেনে যাব দৰকাৰ নেকি মোৰ দৰকাৰ আছে যদি ৰবা মই বাবাক বাবা মোক এটা দাদা কৈছিল আপুনি চব প্ৰব্লেম চব কৰিব পাৰিলে মোক মেট্ৰিকটো যেবাৰ দিওঁ কিন্তু 10,000
I'm going to go to the house.